নমস্কাৰ বন্ধু বান্ধৱসকল এন এ ষ্টাডি পইণ্টলৈ আপোনালোকসকলকো পুনৰ স্বাগতম জনাইছোঁ আজি পুনৰ আৰু এটা গুৰুত্বপূৰ্ণ খবৰ লৈ আহিছোঁ এই গুৰুত্বপূৰ্ণ খবৰটো হৈছে ভাৰত চৰকাৰ তথা অসম চৰকাৰৰ চৰকাৰী কৰ্মচাৰীসকলৰ ওপৰত যিসকল চৰকাৰী কৰ্মচাৰীসকলে চৰকাৰৰ বিৰুদ্ধে আচৰণ কৰে তেওঁলোকক বৰ্তমান চৰকাৰে নাকি লগোৱাৰ চেষ্টা কৰি আছে অৰ্থাৎ এজন চৰকাৰী কৰ্মচাৰীৰ বাক স্বাধীনতা কিমান আছে তাক লৈ বৰ্তমান চৰকাৰে চিন্তা চৰ্চা কৰি আছে গতিকে বলক আমি চাই লওঁ চৰকাৰী কৰ্মচাৰীসকলৰ ওপৰত কি ডাঙৰ খবৰটো আছে তাৰ লগতে বন্ধু বান্ধৱীসকল এটা অনুৰোধ যদি ভিডিঅ'টো চাই ভাল পায় তেতিয়াহ'লে ভিডিঅ'টো লাইক শ্বেয়াৰ কমেণ্ট কৰি আগন্তুক দিনত মোক প্ৰেৰণা যোগাব আৰু যিসকল বন্ধু বান্ধৱী আমাৰ চেনেললৈ নতুনকৈ আহিছে তেওঁলোককো অনুৰোধ অনুগ্ৰহ কৰি আমাৰ চেনেলটো ছাবস্ক্ৰাইব কৰি ল'ব পৰৱৰ্তী সময়ত তেনেকুৱা ধৰণৰ ভিডিঅ'সমূহ পোনপ্ৰথম পোৱাৰ বাবে গতিকে বন্ধু বান্ধৱীসকল এখন আমাৰ অসমৰ এখন পেপাৰৰ পেপাৰ কাটিং হয় গতিকে ইয়াতে আছে মূল বিষয়টো আমাৰ একাংশ কৰ্মচাৰী চৰকাৰৰ বিভিন্ন পদক্ষেপৰ বিৰুদ্ধে সৰব আইনৰ আওতাৰে কঠোৰভাৱে বান্ধি ৰখাৰ তৎপৰতা চেণ্ট্ৰেল চিভিল ছাৰ্ভিচেছ কণ্ডাক্ট আইনৰ ন নম্বৰ বিদেশ আলম তাৰপিছত দিছে চৰকাৰ বিৰোধী কৰ্মচাৰীক লগাব নেকি তাৰপিছত ইয়াত দিয়া আছে কিমান পৰ্যায়লৈ যাব পাৰে বাঘ স্বাধীনতাৰ বিষয়টো বিতংকৈ পৰ্যালোচনাৰ সিদ্ধান্ত তাৰপিছত ইয়াত দিছে ষ্টাফ ৰিপৰ্টাৰ গুৱাহাটী ছাব্বিছ এপ্ৰিল অসম চৰকাৰে নিজৰ কৰ্মচাৰীৰ বাক স্বাধীনতাৰ বিষয়টো পুনৰ নিৰীক্ষণ কৰিব এজন চৰকাৰী কৰ্মচাৰীৰ কিমান পৰ্যায়লৈ চৰকাৰৰ কাম কাজৰ বিৰুদ্ধে মাত মতাৰ অধিকাৰ আছে সেই বিষয়টো এবাৰ বিতংকৈ পৰ্যালোচনাৰ এই সময়ত প্ৰয়োজন আছে বুলি চৰকাৰে বিবেচনা কৰিছে এই সন্দৰ্ভত দিছপুৰৰ সূত্ৰই উল্লেখ কৰে যে বিশেষকৈ সামাজিক মাধ্যমত একাংশ কৰ্মচাৰীৰ চৰকাৰ বিৰোধী স্থিতি চৰকাৰৰ দৃষ্টিগোচৰ হৈছে অথচ চৰকাৰৰ অধীনৰ বিষয়া কৰ্মচাৰীসকল চৰকাৰৰ প্ৰতিটো কামৰ প্ৰতি দায়বদ্ধ কামৰ বাবে তেওঁলোকক দৰমহা অন্যান্য সা সুবিধা দিয়া হয় তেনে ক্ষেত্ৰত চৰকাৰ বিৰোধী কাৰ্য গ্ৰহণীয় হব নোৱাৰে সূত্ৰটোৱে উল্লেখ কৰে যে বিষয়টো পৰ্যালোচনাৰ বাবে চেণ্ট্ৰেল চিভিল চাৰ্ভিচেছ কণ্ডাক্ট আইনৰ ন নম্বৰ বিধিটোক মূল আলম কৰি লোৱা হৈছে এই বিধি অনুসৰি কোনো চৰকাৰী কৰ্মচাৰী কৰ্মচাৰীয়ে কেন্দ্ৰ আৰু ৰাজ্য চৰকাৰৰ কোনো নীতি আৰু কাৰ্যৰ ক্ষতি কৰিব পৰা বক্তব্য কোনো মাধ্যমতে প্ৰকাশ কৰিব নোৱাৰে এনে ক্ষেত্ৰত ৰাজ্যৰ একাংশ কৰ্মচাৰীয়ে বিশেষকৈ সামাজিক মাধ্যমত চৰকাৰৰ বিভিন্ন কাৰ্যপন্থাৰ বিৰুদ্ধে ধাৰাবাহিকভাৱে সৰব হৈ অহাটো ৰাজ্য চৰকাৰৰ দৃষ্টিগোচৰ হৈছে চৰকাৰৰ নিৰ্দেশ মৰ্মে অসম আৰক্ষীয়ে নিয়মীয়াকৈ সামাজিক মাধ্যমবোৰৰ ওপৰত চকু ৰাখি আহিছে বহু কৰ্মচাৰীয়ে সক্ৰিয়ভাৱে চৰকাৰৰ আঁচনি নীতি পৰিস্থিতি আদিৰ ওপৰত নেতিবাচক মন্তব্য কৰাটো আৰক্ষীৰ নিৰীক্ষণত ধৰা পৰিছে ইয়াৰ পৰিপ্ৰেক্ষিতত কৰ্মচাৰীসকলক চৰকাৰৰ প্ৰতি সম্পূৰ্ণ দায়বদ্ধ কৰাৰ চিন্তা চৰ্চা চলিছে দিছপুৰত সেয়ে কৰ্মচাৰীৰ বাক স্বাধীনতাৰ আইনখন ফলপ্ৰসুভাৱে ৰূপায়ণ ৰূপায়ণত গুৰুত্ব দিয়া হৈছে সূত্ৰটোৱে উল্লেখ কৰা অনুসৰি কঠোৰ নিৰ্দেশৰ পৰিৱৰ্তে কি কৌশলেৰে কৰ্মচাৰীসকলক আইনৰ আওতাৰে বান্ধি ৰাখিব পাৰি তাৰ কৌশল নিৰূপণৰ প্ৰক্ৰিয়া সম্প্ৰতি চলিছে কেৱল চৰকাৰৰ নীতি সিদ্ধান্তই নহয় মন্ত্ৰীকো আনো কি একাংশ কৰ্মচাৰীয়ে সামাজিক মাধ্যমত উচ্চ তাচ্ছিল্য কৰাটো ধৰা পৰিছে গতিকে দিছপুৰে বিষয়টো গুৰুত্ব সহকাৰে গ্ৰহণ কৰিছে ইপিনে এই সন্দৰ্ভত প্ৰক্ৰিয়া বিচৰাত সদৌ অসম কৰ্মচাৰী পৰিষদৰ সভাপতি প্ৰদীপ দত্তই কেৱল কয় যে চৰকাৰে ৰাজ ধৰ্ম পালন কৰা উচিত গতিকে বন্ধু বান্ধৱীসকল এইখিনিয়ে আছিল আজিৰ ভিডিঅ'ৰ মূল বিষয় আশা কৰি আপোনালোকে বুজি পাইছে ইয়াত কি কৈছে মই আৰু একো ব্যাখ্যা কৰিবলগীয়া নাই সময় নষ্ট নকৰোঁ অযথা গতিকে বন্ধু বান্ধৱীসকল ভিডিঅ'টো চাই কেনেকুৱা পালে অনুগ্ৰহ কৰি কমেণ্ট কৰি জনাই দিব আৰু যদি ভিডিঅ'টো চাই ভাল পাইছে তেনেহ'লে অনুগ্ৰহ কৰি ভিডিঅ'টো লাইক শ্বেয়াৰ কমেণ্ট কৰি আগন্তুক দিনত মোক প্ৰেৰণা যোগাব আৰু যিসকল বন্ধু বান্ধৱী আমাৰ চেনেললৈ নতুনকৈ আহিছে তেওঁলোককো অনুৰোধ অনুগ্ৰহ কৰি আমাৰ চেনেলটো ছাবস্ক্ৰাইব কৰি ল'ব পৰৱৰ্তী সময়ত এনেকুৱা ধৰণৰ ভিডিঅ'সমূহ আপোনালোকে পোনপ্ৰমে পোৱাৰ বাবে গতিকে আপোনালোক ভালে থাকক কুশলে থাকক এইখিনিকে মই আজিৰ ভিডিঅ'টো সমাপ্ত কৰিলোঁ ধন্যবাদ